গছত নাইবা বাহৰ খুঁটাত বিদ্যুৎ সংযোগ যিকোনো মুহূৰ্ততে হ'ব পাৰে ভয়ংকৰ বিপদ এনেদৰে চলিছে টিংখাঙৰ ননলে কপ হোৱা গাঁওবাসী বিদ্যুৎ সংযোগ হ'ল যদিও বিদ্যুতৰ খুঁটা স্থাপন কৰিবলৈ সময় নহ'ল বিভাগীয় কৰ্তৃপক্ষৰ বাৰিষাৰ দিন চমু চাপি অহাৰ লগে লগে আতংকত দিন অতিবাহিত কৰিছে এতিয়া গাঁওবাসীয়ে এখন এক নং নলনী কপোহা বুলি কয় হয় এই মিনিমাম পাঁচ ছবছৰমান হৈ গ'ল মানে সিহঁতি আহি চাই যায়হি মানে চাই যায় প্ৰতি বছৰে এবাৰ এবাৰ চাই যায় ৰাউণ্ডিং মাৰি কিন্তু দেখে খুঁটাখিনি সুধে আৰু একো নকৰে মানে এতিয়া পাঁচ ছবছৰ দিন এনেকেই আছে মানে এনেকৈ কিনি লৈ মানে বাঁহটো কিনি মেলি লগাব লাগে কাঠৰ খুঁটা আৰু ভাগি যায় এমাহমান থাকে আৰু থাকি মেলি ভাগিয়ে যায় কওঁ মান হ'ল অকল বাঁহৰ খুঁটাই আমি চব কিনি লোৱা চব হেৰি চেৰি সেইফালৰ পৰা নিদিয়ে আমাক খুঁটা চুটা এইকেইটাও কিনিয়ে লোৱা আমি ককিলাত চাৰিখন মৰণ ফাণ্ড মৰণত সৰন্তি যাতায়ত যিকোনো মুহূৰ্ততে হ'ব পাৰে দুৰ্ঘটনা প্ৰতিদিনে ছাত্ৰ ছাত্ৰী ৰোগীৰ আহ যাহ গাঁও পঞ্চায়তৰ বাবে ভোট ভিক্ষা কৰিবলৈ অহা প্ৰাৰ্থীয়ে এতিয়া মূৰ পোলোকা মাৰিছে চৰকাৰক বাৰম্বাৰ আবেদন জনায়ো হতাশ অঞ্চলবাসী চাৰিখন ভাঙা দলনৰ কাৰণে মানুহ অহা যোৱা কৰিব নোৱাৰে গতিকে ইয়াতে আমাৰ এখন হাইস্কুল এখন এল পি স্কুল ছাত্ৰ ছাত্ৰী অহাৰ বিৰাট অসুবিধা হৈছে আৰু এই ভাঙা দলঙত কেতিয়াবা কি দুৰ্ঘটনা হৈ যাব কলিয়াবৰৰ এটা বিধ্বস্ত পথ এইটো বামুনি শাকমুঠি চাহ বাগিচা সংযোগী গড়কাপ্তানি পথ খৰালি নকৰি বাৰিষাৰ প্ৰাক মুহূৰ্তত মেৰামতি কৰিবলৈ লওঁতেই এজাক বৰষুণতে বিধ্বস্ত হৈ পৰে পথছোৱা যাতায়াতৰ ক্ষেত্ৰত নৰক যন্ত্ৰণা জনসাধাৰণৰ এনেকুৱা বোকা হৈছে ৰাস্তা যে মানুহ যাবলৈ অসুবিধা বহুত ল'ৰা ছোৱালী পৰি আছে বাইক পৰি আছে গাড়ী ফচি আছে তাৰপিছত কণ্ট্ৰেক্টাৰ এনেকুৱা কণ্ট্ৰেক্টাৰ এতিয়া লুকাই ফুৰিছে কণ্ট্ৰেক্টাৰ বিদ্যুৎ সংযোগৰ নামত উৎকোচ ঘটনা শিলচৰৰ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ গৃহ সমষ্টিত পণ্ডিত দীনদয়াল উপাধ্যায় বৈদ্যুতিকৰণ আঁচনিৰ নামত বিজেপি নেতাই উৎকোচ লোৱাৰ অভিযোগ আনিছে আঠটাকৈ দৰিদ্ৰ পৰিয়ালে আমাৰ কাৰণেতো কাৰেণ্ট নাই এতিয়া চব ওলাই তাৰ ইয়াক কৈছে আমি মনে কৰিছোঁ পইচাটো আমাৰ পুৱা দিব পাৰ্থনা পুৱাৰো জিকাইছে না আমাৰ তাই নাছে বৃদ্ধ ভাতাৰ টেকা আমি কাৰণে আমি 1500 টকা দিয়া দিছোঁ ডিচেম্বৰ মাছে গৌৰাংগৰ দাস গোলাই দাস অঞ্জন মালাহা আৰু প্ৰদীপ দেৱ তাৰ আমাৰ তাই ইয়াৰ বি পি এল কাৰেণ্ট দিয়া কৰিয়া তাৰা নিছে আমাৰ টেকা 1500 কৰিয়া জন পিছে আঠজন পৰিবাৰ থাকে মন্ত্ৰীগৰাকীৰ ওচৰত অভিযোগ দিও কোনো সুফল নাপালে দুৰ্ভগীয়া পৰিয়ালকেইটাই ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ